গুড মৰ্ণিং ভিউৱাৰ্ছ, এতিয়া ৰাতিপুৱা 5 বাজিছে আৰু মই লৈ আহিছোঁ আপোনালোকলৈ আজিৰ দিনটোৰ ৰাশিফল। আজি শনিবাৰ, ভাদ মাহৰ 11 তাৰিখ, ইংৰাজী 28 আগষ্ট 2021 চন। বন্ধু বান্ধৱীসকল, যদি এতিয়ালৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো ক্লিক কৰি দিয়ক। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব। এতিয়া আহক ৰাশিফল শিতানলৈ আগবাঢ়ি যাওঁ। প্ৰথম ৰাশিটো হ'ল মেষ ৰাশি। মেষ ৰাশিৰ ব্যক্তিসকলৰ ঘৰৰ মানুহে আপোনাৰ ওপৰত বহুত ভৰসা কৰি আছে, কিন্তু সঠিক নিৰ্ণয় ল'বৰ বাবে স্পষ্ট চিন্তাধাৰা আৱশ্যকীয়। আপোনাৰ মনোকামনা আৰু আশা প্ৰাৰ্থনাৰ জৰিয়তে পূৰ্ণ হ'ব আৰু সৌভাগ্য আপোনাৰ পিনে আহিব, আৰু লগতে অহা দিনবোৰত আপোনাৰ কৰি অহা কষ্টসমূহ সফল হ'ব। আপুনি অনুভৱ কৰিব যে আপোনাৰ বন্ধু বান্ধৱ বহুত সহযোগী স্বভাৱৰ হয়, কিন্তু আপুনি কি কয় তাৰ ওপৰত সাৱধানী বৰ্ধন কৰক। স্পষ্টকৈ বুজাৰ পিছতে আপুনি আপোনাৰ পত্নী অথবা স্বামীৰ ভাৱনাত্মকভাৱে সহায় কৰিব পাৰিব। পৰিয়ালৰ প্ৰয়োজন পূৰ কৰোঁতে কৰোঁতে কেতিয়াবা নিজৰ বাবে সময় উলিওৱাটো টান হৈ পৰে, কিন্তু আজি আপুনি সকলোৰে পৰা দূৰ হৈ নিজৰ বাবে অলপ সময় উলিয়াব পাৰিব। আজিৰ দিনা জীৱন লগৰীৰ ওপৰত কৰা সন্দেহ আহিবলগীয়া দিনবোৰত আপোনাৰ বৈবাহিক জীৱনত বাৰুকৈয়ে প্ৰভাৱ পেলাব। ঘৰৰ এজন সদস্য আজি আপোনাৰ বিৰুদ্ধে কথা ক'ব পাৰে, যাৰ বাবে আপুনি আহত হ'ব পাৰে। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ বাবে লাকি নাম্বাৰ হ'ল 9, অৰ্থাৎ 9। প্ৰতিকাৰ, গৰীব মানুহক কলা ছাতি দান কৰিব। 2 নম্বৰ ৰাশিটো হ'ল বৃষ ৰাশি। আপোনাৰ আকাংক্ষাসমূহ এটি সুগন্ধিত ধুনীয়া ফুলৰ দৰে ফুলিব। সোনকালে কোনো ধৰণৰ নিৰ্ণয় নলয় যেন, বিশেষকৈ অতি গুৰুত্বপূৰ্ণ আৰ্থিক বিষয়ত নিৰ্ণয় লোৱাৰ সময়ত। ব্যক্তিগত বিষয়সমূহ সমাধান কৰিবলৈ আপুনি অলপ উদাৰ হোৱা উচিত, কিন্তু নিজৰ জিভাক অলপ নিয়ন্ত্ৰণ কৰক যাতে আপোনাৰ কথাৰ বাবে কোনো মানুহে দুখ নাপায়, বিশেষকৈ যিজনে আপোনাক বহুত ভাল পায় আৰু আপোনাক বহুত স্নেহ কৰে। আপোনাক কোনোবাই প্ৰথম চাৱনিতে পচন্দ কৰিব পাৰে। আপোনাৰ ওচৰত সময় পৰ্যাপ্ত পৰিমাণে থাকিব, কিন্তু মনে বিচৰা কাম আপুনি কৰিব নোৱাৰিব। আপোনাৰ জীৱনসংগিনীয়ে আপোনাক অনুভৱ কৰাব পাৰিব যে স্বৰ্গ এই মুহূৰ্ততে আছে। টিভিত চিনেমা চোৱাৰ, নিজৰ প্ৰিয়জনৰ লগত সময় অতিবাহিত কৰা, ইয়াতকৈ ভাল কাম আৰু কি হ'ব পাৰে? যদি আপুনি অলপো চেষ্টা কৰে তেন্তে আজিৰ দিনটো বহুত ভালভাৱে পাৰ হ'ব পাৰে। বৃষ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ বাবে লাকি নাম্বাৰ হ'ল 8, অৰ্থাৎ 8। প্ৰতিকাৰ, বিপদত পৰা যিকোনো মানুহ নিজৰ সময়, শক্তি তথা মানসিক আৰু আধ্যাত্মিক উপাদানেৰে সহায় কৰা উচিত। 3 নম্বৰ ৰাশিটো হ'ল মিথুন ৰাশি। সফলতা ওচৰত থকা স্বত্তেও আপোনাৰ শক্তি বহুত পৰিমাণে কমি যাব। আপোনাৰ বহুত উৎসৰ পৰা লাভ হ'ব। প্ৰভাৱশালী আৰু মহত্বপূৰ্ণ মানুহৰ লগত পৰিচয় বঢ়াবৰ বাবে সামাজিক গতিবিধিৰ বাবে ভাল সুযোগ আহিব। যাৰ বিয়া ঠিক হৈছে তেখেতে নিজৰ প্ৰিয়জনৰ পৰা বহুত সুখ লাভ কৰিব। নিজৰ সন্তানক আজি সময়ৰ সদ্ব্যৱহাৰ কৰিবলৈ উপদেশ দিব। এই দিনটো বৈবাহিক জীৱনৰ সকলোতকৈ বিশেষ দিন। আপোনাৰ প্ৰেমৰ গভীৰতা আজি আপোনাৰ প্ৰিয়জনে অনুভৱ কৰিব। মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 6, অৰ্থাৎ 6। প্ৰতিকাৰ, তামোল পাত্ৰত গোটেই ৰাখি পানী ৰাখি খোৱাটো স্বাস্থ্যৰ পক্ষে ভাল। 4 নম্বৰ ৰাশিটো হ'ল কৰ্কট ৰাশি। যদি সম্ভৱ হয় তেন্তে দীঘল যাত্ৰা কৰাৰ পৰা বিৰত থাকক, কাৰণ দূৰণিবটীয়া যাত্ৰাৰ বাবে আপুনি বহুত দুৰ্বল আৰু এনে কৰিলে আপুনি আৰু অধিক দুৰ্বল হৈ পৰিব। প্ৰাপ্ত হোৱা ধন আপোনাৰ আশামতে নহ'ব। এক পাৰিবাৰিক আয়োজনত আপোনাৰ সকলো ধ্যান কেন্দ্ৰীভূত হ'ব। আপোনাৰ প্ৰিয়জনৰ অনুপস্থিতিত আপুনি নিজে খালী খালী অনুভৱ কৰিব। আপোনাৰ আকৰ্ষণীয় আৰু চুম্বকীয় ব্যক্তিত্বই সকলো ব্যক্তিকে আপোনাৰ পিনে আকৰ্ষণ কৰিব। বৈবাহিক জীৱনৰ ফালেদি চাব গ'লে আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে।
আজিৰ দিনত হতাশাৰ পৰা বাচি থকাৰ চেষ্টা কৰক। এইকাৰণে আৰাম কৰাৰ প্ৰাধান্য দিয়ক। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 1 অৰ্থাৎ 1। প্ৰতিকাৰ, ভাল স্বাস্থ্য পাবৰ বাবে সূৰ্যোদয়ৰ সময়ত সূৰ্য নমস্কাৰ কৰক। 5 নম্বৰ ৰাশিটো হ'ল সিংহ ৰাশি। শাৰীৰিক অৱস্থা ভাল হৈ থকাৰ বাবে আপুনি যিকোনো খেলা ধূলাৰ প্ৰতিযোগিতাত ভাগ ল'ব পাৰে। আজি আপুনি মাটি, ৰিয়েল ইষ্টেট অথবা সাংস্কৃতিক পৰিযোজনাসমূহত ধ্যান কেন্দ্ৰিত কৰাৰ প্ৰয়োজন আছে। সন্ধিয়াৰ বেছিভাগ সময় আত্মীয়ৰ লগত অতিবাহিত হ'ব। নিজৰ কথা প্ৰমাণ কৰিব গৈ আজি আপুনি আপোনাৰ সংগীৰ লগত কাজিয়া হ'ব পাৰে। অৱশ্যে আপোনাৰ সংগীৰ বুজাত আপুনি শান্ত হ'ব। কেতিয়াবা এইসকল লোক মানুহৰ মাজত থাকি ভাল পায়, কেতিয়াবা অকলে থাকি ভাল পায়। যদিও অকলে সময় অতিবাহিত কৰা কঠিন, তথাপি আজি অলপ সময় অকলে থাকিলে আপোনাৰ ভাল লাগি থাকিব। সাধাৰণৰ বিবাহিত জীৱনত আজিৰ দিনটো এটা সুস্বাদু মিঠাইৰ দৰে। মিডিয়াৰ লগত জড়িত লোকসকলৰ বাবে আজিৰ দিনটো ভাল যাব। সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ বাবে লাকি নাম্বাৰ হ'ল 5। প্ৰতিকাৰ, যিকোনো পাত্ৰত বগা কলা মাৰ্বল সজাই ৰাখিলে পাৰিবাৰিক জীৱনত সুখ আহিব। 6 নম্বৰ ৰাশিটো হ'ল কন্যা ৰাশি। আজি এটা বিশেষ দিন, কাৰণ শাৰীৰিকভাৱে সুস্থ হোৱাৰ বাবে আপুনি কিছুমান অসাধাৰণ কাম কৰিব ক্ষমতা লাভ কৰিব। আপোনাৰ ভৱিষ্যতক সমৃদ্ধ কৰিবৰ বাবে আপুনি অতীতত যিমান অৰ্থ বিনিয়োগ কৰিছিল সেইবোৰৰ ফল আজি পাব। যাক আপুনি বহুত বিশ্বাস কৰে তেখেতে আপোনাক পূৰ্ণ সত্যৰ উমান নিদিয়াৰ সম্ভাৱনা আছে। আপোনাৰ অন্য পতিয়ন নিয়াব পৰা ক্ষমতা আহিব, লগতে বহুত সমস্যাৰ সমাধান উলিওৱাত সক্ষম হ'ব। আজি আপুনি এনেকুৱা মানুহৰ লগত দেখা কৰিব পাৰে যি আপোনাক নিজৰ জীৱনতকৈ অধিক ভাল পায়। আজি আপোনাৰ ওচৰত বহুত খালী সময় থাকিব আৰু এই সময়ৰ ব্যৱহাৰ আপুনি ধ্যান যোগ কৰি অতিবাহিত কৰিব পাৰে। আপুনি আজি মানসিক শান্তি লাভ কৰিব পাৰে। যিসকল মানুহ বিয়াক অকল যৌন প্ৰবৃত্তি নিৰ্মূলৰ এক আইলা হিচাপে গণ্য কৰে সিহঁতৰ ধাৰণা ভুল, কাৰণ আজি আপুনি সঁচা প্ৰেমৰ অনুভূতি লাভ কৰিব। যদি বিবাহিত তেন্তে আজি আপোনাৰ সন্তানৰ অভিযোগ ঘৰত আহিব পাৰে, যাৰ বাবে আপুনি চিন্তিত হৈ পৰিব পাৰে। কন্যা ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 7 অৰ্থাৎ 7। প্ৰতিকাৰ, সমৃদ্ধিশালী জীৱনৰ বাবে পৰিয়ালৰ পুৰুষ আৰু মহিলাসকল কপালত সেন্দুৰ লগাব লাগে। 7 নম্বৰ ৰাশিটো হ'ল তুলা ৰাশি। দূৰণিবটীয়া যাত্ৰাৰ কাৰণে আপুনি শাৰীৰিক আৰু মানসিকভাৱে নিজকে সুস্থ কৰি তুলিছে, যিয়ে আপোনাক বহুত লাভান্বিত কৰিব। ব্যস্ত দিনযোৰা স্বত্তেও আপুনি ভাগৰুৱা অনুভৱ নকৰিব। আৰ্থিক অভাৱৰ পৰা পৰিত্ৰাণ পাবলৈ পৰিকল্পিত যোজনামতে চলক। পাৰিবাৰিক সমাৰোহত নতুন বন্ধু পাব পাৰে, অৱশ্যে বন্ধু চিনাক্ত হোৱাত সাৱধান হওক। ভাল বন্ধু বিচৰা লুকাই থোৱা ধনতকৈ অধিক কঠিন, যি সদায় আপোনাৰ লগত সকলো সময়তে থাকিব। কোনোবাই আপোনাক মনেদি প্ৰশংসা কৰিব, যাত্ৰাৰ ফলত সোনকালে লাভ নহ'ব, কিন্তু ইয়াৰ বাবে ভাল ভৱিষ্যতৰ খুঁটি পুতিব পাৰে। আপোনাৰ জীৱন লগৰী আপোনাক বিশেষ সময় দিবলৈ চেষ্টা কৰিব। সদায় একে কাম কৰি থাকিলে যিকোনো মানুহ ভাগৰুৱা অনুভৱ কৰে। আজি আপোনাক এই সমস্যাই বহুত অসুবিধা দিব পাৰে। তুলা ৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ লাকি নাম্বাৰ হ'ল 9 অৰ্থাৎ 9। প্ৰতিকাৰ, বিপদত পৰা যিকোনো মানুহক নিজৰ সময়, শক্তি তথা মানসিক আধ্যাত্মিক উপাদানেৰে সহায় কৰা উচিত। 8 নম্বৰ ৰাশিটো হ'ল বৃশ্চিক ৰাশি। আজিৰ দিনটোত আপোনাক আনন্দৰ সৰু সৰু যাত্ৰাবোৰ আৰু সামাজিক মেল মিটিং আদিয়ে সুখ আৰু সন্তুষ্টি প্ৰদান কৰিব। বেপাৰ বাণিজ্যত আজি বিশেষ লাভান্বিত হোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনটোত আপুনি নিজৰ ব্যৱসায়ক এক উচ্চ স্তৰ প্ৰদান কৰিব পাৰে। যেতিয়া আপুনি নিসংগতা অনুভৱ কৰিব, পৰিয়ালৰ সহায় লওক। ই আপোনাক অৱসাদৰ পৰা বচাব, লগতে আপোনাক বেছি গম্ভীৰ নিৰ্ণয় লোৱাত সহায় কৰিব। আজি হঠাৎ কাৰোবাৰ লগত ৰোমান্টিক সাক্ষাৎকাৰ হ'ব পাৰে। খালী থকা সময়ৰ সম্পূৰ্ণ আনন্দ লোৱাৰ বাবে লোকৰ পৰা দূৰ হৈও নিজৰ পচন্দৰ কাম কৰিব লাগে।
এনেকুৱা কৰাৰ বাবে আপোনাৰ ধনাত্মক পৰিৱৰ্তন হ'ব। জীৱন লগৰীৰ পূৰ্ণ সহযোগ নোপোৱাৰ বাবে আপুনি আজি নিৰাশ হৈ পৰিব পাৰে। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ বাবে লাকি নাম্বাৰ হ'ল 9 অৰ্থাৎ 9। প্ৰতিকাৰ আধ্যাত্মিকভাৱে নিজকে সক্ৰিয় কৰিবৰ বাবে সোণ অথবা বেলেগ ধাতুৰ হাড় ডিঙিত পৰিধান কৰক। 9 নম্বৰ ৰাশিটো হ'ল ধনু ৰাশি। মন খুলি হাঁহক, কাৰণ হাঁহিয়ে আপোনাৰ সকলো সমস্যাৰ আটাইতকৈ ফলজনক চিকিৎসা। পৰিয়ালৰ কোনোবা এগৰাকী সদস্যৰ বেমাৰৰ বাবে আপোনাৰ আৰ্থিক সমস্যা হ'ব পাৰে। অৱশ্যে আপুনি এই সময়ত ধনৰ কথা চিন্তা নকৰি তেখেতৰ স্বাস্থ্যৰ কথা চিন্তা কৰাটোৱে বেছি প্ৰয়োজনীয়। বন্ধু সন্ধিয়াসমূহৰ বাবে এটা ভাল পৰিযোজনা বনাই আপোনাৰ দিন আৰু সুখী কৰি তুলিব। প্ৰিয়জনৰ পৰা লাভ কৰা যিকোনো ভাল খবৰ অথবা বাৰ্তাই আপোনাৰ উৎসাহ দুগুণ কৰিব পাৰে। আজি আপুনি নতুন চিন্তাধাৰাৰে পৰিপূৰ্ণ হ'ব আৰু যি কামেই কৰিবৰ বাবে পচন্দ কৰিব তাতেই আপুনি প্ৰয়োজনতকৈ অধিক লাভ পাব। আজিৰ দিনটোৱে আপোনাৰ প্ৰিয়জনৰ ৰোমান্টিক ভাৱনাসমূহ সম্পূৰ্ণৰূপে দেখুৱাব। আপোনাৰ কথাত যদি গুৰুত্ব দিয়া হোৱা নাই তেন্তে খং নকৰি পৰিস্থিতি বুজাৰ চেষ্টা কৰিব। ধনুৰাশিৰ ব্যক্তিসকলৰ বাবে আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 8 অৰ্থাৎ 8। প্ৰতিকাৰ নিজৰ জীৱনশৈলী সুচাৰুৰূপে চলাবলৈ হ'লে সদায় চাফা আৰু ইস্ত্ৰি কৰা কাপোৰে পৰিধান কৰা উচিত। 10 নম্বৰ ৰাশিটো হ'ল মকৰ ৰাশি। আজি আপোনাক বিশ্ৰামৰ বহুত প্ৰয়োজন, লগতে ঘনিষ্ঠ বন্ধু আৰু আত্মীয় তথা পৰিয়ালৰ সদস্যৰ লগত অলপ সময় অতিবাহিত কৰাটো জৰুৰী। যদি আপোনাৰ অনুভৱ হয় যে আপোনাৰ পৰ্যাপ্ত পৰিমাণৰ ধন নাই তেন্তে ঘৰৰ কোনোবা ডাঙৰৰ লগত বহি কেনেকৈ ধন সঞ্চয় কৰিব পাৰি তাৰ উপদেশ লওক। আত্মীয়জনৰ ঘৰত যাওঁতে কৰা সৰু যাত্ৰা আপোনাৰ ব্যস্ত দিনযোৰাৰ মাজত আৰাম আৰু সন্তুষ্টি প্ৰদান কৰিব। আজি প্ৰেমৰ সম্পৰ্কৰ বাবে আপুনি সকলো সামাজিক বন্ধন ভাঙি দিব। আপোনাৰ ঘনিষ্ঠ বন্ধুৰ লগত আজি আপুনি অৱসৰ সময়ত আনন্দ উপভোগ কৰাৰ পৰিকল্পনা বনাব পাৰে। আপোনাৰ জীৱনসংগী সম্ভৱ কাম কাজকৈ লৈ অধিক ব্যস্ত হৈ পৰিব আৰু এয়াই আপোনাৰ উদাস মনৰ কাৰণ হ'ব। ঘৰৰ এজন সদস্য আজি আপোনাৰ বিৰুদ্ধে কথা ক'ব পাৰে যাৰ বাবে আপুনি আহত হ'ব। মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 8 অৰ্থাৎ 8। 11 নম্বৰ ৰাশিটো হ'ল কুম্ভ ৰাশি। নিজৰ নিগেটিভ ভাৱনাসমূহ আৰু বৃত্তিৰ ওপৰত নিয়ন্ত্ৰণ ৰাখক। আপোনাৰ ৰক্ষণশীল চিন্তা, পুৰণিকলীয়া ভাৱনা আপোনাৰ প্ৰগতিত বাধা হৈ থিয় দিব পাৰে অথবা তাৰ দিশ পৰিৱৰ্তন কৰিব পাৰে আৰু আপোনাৰ ৰাস্তাত আগত বহুত বাধা হ'ব পাৰে। আপুনি জীৱনত পইচাৰ মূল্য কোনোদিনে বুজি নাপালে। আজি যেতিয়া আপোনাৰ পইচাৰ বহুত প্ৰয়োজন আহি পৰিছে তেতিয়া আপুনি বুজি পাইছে জীৱনত পইচাৰ মাত্ৰ, কিন্তু পৰ্যাপ্ত মূল্যৰ ধন আপোনাৰ ওচৰত এতিয়া নাই। বন্ধু সন্ধিয়াসমূহৰ বাবে এটা ভাল পৰিযোজনা বনাই আপোনাৰ দিন আৰু সুখী কৰি তুলিব। আজি কোনোবা এনেকুৱা ব্যক্তিৰ লগত সাক্ষাৎ হোৱাৰ সম্ভাৱনা আছে যিজন আপোনাক গভীৰভাৱে প্ৰভাৱিত কৰিব। ৰাতি আজি আপোনাৰ ঘৰৰ মানুহৰ পৰা দূৰত থাকি ঘৰৰ ছাদত বা ওচৰৰ পাৰ্কত খোজকাঢ়ি ফুৰাটো পচন্দ কৰিব। এই সময় জীৱনত আপোনাক বৈবাহিক সম্পৰ্কৰ বাবে অধিক সুখ তথা আনন্দ প্ৰদান কৰিব। দিনৰ প্ৰথম ভাগত আপুনি অলপ এলাহ অনুভৱ কৰিব পাৰে, কিন্তু যদি আপুনি ঘৰৰ পৰা বাহিৰত যোৱাৰ সাহস গোটাই ল'ব পাৰিছে তেন্তে বহুত কাম সম্পূৰ্ণ হ'ব পাৰে। আজি কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 6। প্ৰতিকাৰ সেউজীয়া ৰঙৰ কাপোৰ অধিক পৰিমাণে পৰিধান কৰিব। এতিয়া হওক 12 নম্বৰ অৰ্থাৎ শেষ ৰাশিটোলৈ আগবাঢ়ি যাওঁ। 12 নম্বৰ ৰাশিটো হ'ল মীন ৰাশি। আশাবাদী হওক আৰু সদায় ধনাত্মক দিশৰ পিনে লক্ষ্য কৰক। আপোনাৰ বিশ্বাস আৰু উদ্দীপনাই আপোনাৰ ইচ্ছা আৰু আকাংক্ষাসমূহৰ বাবে নতুন বাট মুকলি কৰিব। আপুনি বেলেগৰ ওপৰত অধিক খৰচ কৰিব পাৰে। পৰিয়ালৰ লগত সামাজিক গতিবিধিয়ে আপোনাকে ধৰি সকলোকে সুখী কৰিব। আজি আপুনি দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰিব নোৱাৰাৰ বাবে আপোনাৰ প্ৰেমাস্পদে দুখ পাব পাৰে। আজি আপুনি নিজৰ লুকাই থকা বিশেষত্বৰ ব্যৱহাৰ কৰি দিনটো বহুত ধুনীয়া কৰি তুলিব পাৰে। আপোনাৰ আৰু আপোনাৰ জীৱনসংগীৰ মাজত কোনোবা বাহিৰা ব্যক্তিয়ে দূৰত্ব বঢ়াব চেষ্টা কৰিব পাৰে, কিন্তু আপোনালোক দুজনে
সকলো পৰিস্থিতি চম্ভালি ল'ব পাৰিব। এই দিনটো বন্ধু অথবা পৰিয়ালৰ লগত শ্বপিং কৰিব গৈ অলপ ফূৰ্তি কৰাৰ অকল নিজৰ খৰচৰ প্ৰতি অলপ মন দিয়া উচিত হ'ব। মীন ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোৰ লাকি নাম্বাৰ হ'ল 3 অৰ্থাৎ 3। প্ৰতিকাৰ ৰূপৰ খাৰু পৰিধান কৰিলে আপোনাৰ আৰ্থিক স্থিতিৰ বহুত উন্নত হ'ব।